লাভ করেছে ট্রফির সহিতে নগদ 5000 টাকা ধন। মানে আৰত মই আছোঁ মানে এনেকুৱা ছাপোৰ্টটো কৰিবই লাগিব, মাক দেউতাকে যদি ছাপোৰ্ট নকৰে কেতিয়াও পুত্ৰ সন্তান সেইটো যিটোৱে হওক তেওঁ কেতিয়াও সফলতাৰ মানে দিশে আগবাঢ়িব নোৱাৰিব। সেইকাৰণে যিমান ছাপোৰ্ট কৰিব লাগে আমি চেষ্টা কৰি আছোঁ, যিমান পাৰোঁ কৰিম। আমি আশা কৰিছোঁ মানে তেওঁৰ ইচ্ছা, তেওঁ যেতিয়া টিভিত চাইছে লিটিল চেম্পছ কম্পিটিশ্যনটো তেতিয়াৰ পৰা তেওঁৰ মানে এটা আশা মনত হেৰি হৈছে, জাগিছে যে ময়ো লিটিল চেম্পছত যাম। সেইটোৰ কাৰণে আমি এতিয়া প্ৰিপাৰেশ্যন ষ্টাৰ্ট কৰা নাই, কিন্তু ভাবিছোঁ ইয়াৰ পিছৰ পৰা মানে প্ৰিপাৰেশ্যনটো তেওঁক ভালদৰে কৰাব লাগিব, প্ৰেক্টিচটো আৰু ভালদৰে কৰাব লাগিব, কিয়নো তেওঁ মানে সংগীত জগতত বেছিদিন হোৱা নাই। মাথোন মানে সৰুৰে পৰা মোৰ লগে লগে গায়, যেতিয়া তেওঁৰ দুবছৰ বয়স হোৱা নাই তেতিয়াৰ পৰা মই যেতিয়া গান গাই থাকোঁ মোৰ লগে লগে তেওঁ গান গাই থাকে। সুৰটো ভাল, ভগৱান প্ৰদত্ত, এইটোতো ঈশ্বৰ প্ৰদত্ত বস্তু, আমিতো একো কৰিব নোৱাৰোঁ। দুবছৰ পৰা এনেই গান গাই থাকে মোৰ লগতে। কোনটোত কম্পিটিশ্যন মানে মইতো একচুৱেলি সৰুৰে পৰা গানৰ মানে গাৰুৰ লগত জড়িত। মই অল অসমত বেষ্ট ছিংগাৰ আছিলোঁ বহুত বছৰ আগত, আৰু মই অল অসম এইটো সব ধৰণৰ গানৰ কম্পিটিশ্যন আছিল। এইটো বঙাইগাঁৱত অনুষ্ঠিত হৈছিল ইন দ্য ইয়াৰ 2000, আৰু তাৰ আগত 2001তো হৈছিলে। তাৰপিছত মই মোৰো সপোন আছিল, একচুৱেলি মই গৈছিলোঁ চাৰে গামাপাত যাব বিচাৰিছিলোঁ, যাব মানে পৰা নাই। আমাৰ ইয়াৰ পৰা তেতিয়া অসমৰ পৰা ইমান সুবিধা হোৱা নাছিলে, আৰু যিটো ফাৰ্ষ্ট ইণ্ডিয়ান আইডল হৈছিলে তাতেও মই গৈছিলোঁ, কিন্তু মানে অসমৰ পৰা আমাৰ মানে হেৰিটো হোৱাই নাই, আমি প্লেটফৰ্ম পোৱাই নাই। কিন্তু লাষ্ট সেইটোৱে লাগি আছে, যেন এনেকুৱা লাগি আছে যদি ভগৱান আমাৰ মানে হেৰি কৰে, আশীৰ্বাদ দিয়ে, আৰু আমি যদি ভালদৰে তেওঁক সেই নিৰ্দিষ্ট পথত লৈ যাব পাৰোঁ তেন্তে নিশ্চয় এইটো সপোনটো সফল হ'ব বুলি আশা কৰিছোঁ। তাৰপিছততো আমাৰ চেষ্টাটো আমি কৰিম, পিছত ভগৱান কি আৰু কৰে। এনেতো অসমীয়া, হিন্দী, বেংগলী, তাৰপিছত ইংলিছ, আৰু এতিয়া মালয়ালমত অলপ অলপ শিকি আছে, সব হোৱা নাই। অলপ মই বড়ো অলপ শিকাইছোঁ, আৰু নেপালী ভাষাতো এটা গান অলপ পঢ়িছে, মানে এতিয়ালৈকে মানে প্ৰিপাৰেশ্যনটো চলি আছে। আৰু মানে মই নিজে বহুত ভাষাত গান গাইছিলোঁ, তো সেইকাৰণে ময়ো বিচাৰোঁ যে মোৰ ল'ৰাটো এনেকুৱা, ময়ো এনেকুৱা চব মানে বড়ো, অসমীয়া, হিন্দী, ইংলিছটো মই কৰা নাছিলোঁ, মিছা কথা নকওঁ। এতিয়াতো মোৰ মানে একচুৱেলি থ্ৰটৰ প্ৰব্লেমৰ কাৰণে মোৰ গলটো একদম ভাঙি আছে। আচ্ছা ঠিক আছে, তেন্তে এনেকুৱা এনেকুৱা টাইপৰ এটা কওঁ। বিছৰে অবি তো হম বস কল পৰসো জিউঙ্গি মই কৈসে ইস হাল মে বৰসো মত নাই জো আই হায় লম্বি জুদাই চার দিন দা প্যারো রব্বা বরি লম্বি জুদাই লম্বি জুদাই। মোর নাম নিবেদিতা দেবনাথ মল্লিক। মোৰ পুত্ৰ যদি ছিংগাৰ হ'ব বিচাৰে, মই মানে তেওঁ যিটো লাইনত যাব বিচাৰে মই চেষ্টা কৰিম সেইটো লাইনতে যোৱাৰ কাৰণে, কিয়নো মই নিজে ডক্টৰ হ'ব বিচাৰিছিলোঁ,
মই হোৱা নাই, মই টিচাৰ হৈ গৈছোঁ, মই ছাবজেক্ট টিচাৰ হৈছোঁ, ইয়াতে মই চাকৰি কৰোঁ ধুবুৰীতে। আৰু ছিংগাৰ হ'ব বিচাৰিছিলোঁ, এইটো মোৰ মনৰ আশা আছিল যে মই ইণ্ডিয়ান আইডল বা এনেকুৱা যেনেকুৱা ৰিয়েলিটি শ্ব'বিলাক আছে তাতে মই যাম, কিন্তু তাতেও মই যাব পৰা নাই। সেই সপোনটো যদি ল'ৰাই পূৰণ কৰে সেইটোৰ কাৰণে মই যিমানখিনি ছাপোৰ্ট আগবঢ়াব লাগে মই বঢ়াম এইটোৰ কাৰণে। থেংক ইউ, থেংক ইউ ছ' মাছ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110।